আজিৰ এই বিশেষ গ্ৰন্থ উন্মোচনী সভাত উপস্থিত দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ মহোদয়, এই বিশেষ সভাখনত বিশেষভাৱে আমন্ত্ৰিত গ্ৰন্থখনৰ উন্মোচক শ্ৰীযুতা মণিকা শৰ্মা বাইদেউ আৰু মুখ্য অতিথি ডক্টৰ বৈকুণ্ঠ ৰাজবংশী ডাঙৰীয়াৰ লগতে ইয়াত উপস্থিত সুধীবৃন্দ। বাইদেউৰ অনুৰোধত মই যোৱাকালি বাইদেৱে লিখা কবিতা এটা আবৃত্তি কৰিম বুলি কৈছিলোঁ আৰু ভাল পাইছোঁ। কবিতাটোৰ যিটো শিৰোনাম হৈছে জুবিন গাৰ্গ। আমি সকলোৱে জানো কিছুদিন আগতে আমাৰ হিয়াৰ আমঠু অসমৰ সকলোৰে মৰমৰ আমাৰ প্ৰাণ জুবিন গাৰ্গ আমাৰ মাজৰ পৰা নোহোৱা হৈ গৈছে। গতিকে এই কবিতাটোৰে বাইদেউৰ লিখনিৰে আমি তেখেতক শ্ৰদ্ধা জনাব পাৰিম বুলি মই ভাবিছোঁ। ইতিমধ্যে এটি গানত পৰিৱেশন হৈছে। কবিতাটো আবৃত্তি কৰাৰ আগতে দুটা কথা কৈ লওঁ যে বহুদিন পিছত কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ, গতিকে কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। কবিতাৰ শিৰোনাম হৈছে জুবিন গাৰ্গ। জুবিন গাৰ্গ। বুকুত কঢ়িয়াই ফুৰা তুমি এসাগৰ বিষাদ সংগীত, মায়া জীৱনৰ শীতল মৃত্যুৰ সেই সংগীতৰ মহানাদত অৱগাহন কৰে তোমাৰ প্ৰিয়জন অৰণ্য। আনন্দটো আলোড়িত কৰিব পৰা, ক্ৰন্দনতো তিয়াই পেলাব পৰা তোমাৰ সতেজ সুন্দৰ অমৃত সংগীত। তুমি অলংঘনীয় সেউজীয়া মনেৰে আৱৰি ৰাখিলা কত চিনাকি অচিনাকি জনক। তোমাক হেৰুৱাই তোমাৰ গানকে বুকুত লৈ সেই ওলাই আহিছে আজি জনতাৰ সমুদ্ৰ। আজি সমুদ্ৰই লাজত লুকুৱাইছে মুখ, আজি নামিছে চকুলোৰ সমুদ্ৰ। আজি বুকুত বৈছে দুখৰ সমুদ্ৰ। তুমি কি সেই সপোনৰ সুৰ দিছিলা যি সুৰৰ বৰষুণত তিতি থাকে আমাৰ সুখৰ বুকু, আমাৰ দুখৰ বুকু। তোমাৰ গানতেই পুৱাই দেখোন আমাৰ গধূলি ৰাতি। সাগৰ তলিৰ মানিক তুলি তুমি গানৰ শব্দ বুজোৱা, সেই শব্দৰ জোৱাৰত কপে বাউল অনুৰাগীৰ হৃদয় উপত্যকা। তুমি অপূৰ্ব সাধনাৰে গান দিছিলা স্ৰোতস্বিনী নদীৰ, গান দিছিলা মৌন আকাশৰ, গান দিছিলা অতুল্য প্ৰেমৰ, গান দিছিলা ধুমুহাৰ। তুমি গান দিছিলা মানুহৰ যি গানৰ ৰোদনত কঁপিছে আজি শান্ত বতাহ, যি গানৰ ৰোদনত কঁপিছে আজি ধুমুহাৰ আকাশ। তুমি শিপাই আছা কপাহ কোমল সুগন্ধি হৈ, তোমাৰ গানেৰে তুমি শিপাই আছা তীক্ষ্ণ বজ্ৰ। তোমাৰ কথাৰে তুমি শিপাই আছা সাগৰ গভীৰ সুৰৰ লহৰেৰে, জোনবেলি তৰাৰ দৰেই তোমাৰ ৰজানিতে। ধুমুহাৰ সতে তোমাৰ সম্বন্ধ বহু যুগৰ, ৰ'দৰ সতে তোমাৰ আজন্ম প্ৰেমৰ সম্পৰ্ক। ৰ'দ বিচাৰি ৰ'দলৈ চিঠি লিখি আউসী আন্ধাৰ আঁতৰোৱাৰ ব্যাকুল প্ৰয়াস তোমাৰ। অনন্য গভীৰ জীৱনৰ অনুসন্ধিৎসা তোমাৰ, নিজৰ গানৰে নিজৰ সমাধি দিয়ালা। হৃদয় তিয়াই তোলা তোমাৰ কণ্ঠই কপাই তোলে কোনো মায়াবীৰ ৰাতিৰ বুকু। জীৱনৰ গভীৰতা জুখিবৰ মন তোমাৰ কোনো দূৰ সাগৰৰ গভীৰতাৰে। কোলাহলত বিপন্ন মন শুই দিলা অন্তিম শয়ন তোমাৰ প্ৰিয় সাগৰৰ বুকুত। সকলোৰে অলক্ষিতে সাগৰেই ধাৰণ কৰি ললে দেখোন তোমাৰ অপৰাজিত কণ্ঠ। আকাশে বৰকৈ কান্দিছে আজি, বতাহেও ৰৈ ৰৈ বিদাইছে। মৌন হৈ আছে তোমাৰ বহু যুগৰ সংগী প্ৰিয় ধুমুহাজাক। স্থবিৰ হৈ ৰৈছে, স্তব্ধ হৈ ৰৈছে শত সহস্ৰ মুক্ত বিমুগ্ধ অনুৰাগী। অশ্ৰু নিগৰাই সকলো আজি নিৰ্বাক, নিস্তব্ধ আৰু হতভম্ব। ধন্যবাদ।